Bali. Iguazu Waterfall. पानीर फोटी शक्तिशाली की धार कोहरे ताल मिले नदी के जल में नदी मिले सागर मिले कौन से जल में कोई जाने ना कोहरे ताल मिले नदी के जल में नदी मिले सागर मिले कौन से जल में कोई जाने ना सूरज को धरती तरसे धरती को चंद्रमा पानी में प्रीत जैसे प्यासी हर आत्मा मिटवारे पानी में सीप जैसे प्यासी हर आत्मा ढूंढ रहे किस बादल को कोई जाने ना कोहरे ताल मिले नदी के जल में नदी मिले सागर मिले कौन से जल में कोई जाने ना এয়া হল Iguazu Waterfall System, the largest waterfall system of the world. ইয়াতে 250তকৈও অধিক waterfall মিলি Iguazu Waterfalls হৈছে। এলেনর রুজভেল্টে এই waterfalls দেখি তেওঁ চমক খাইছিল খাই তেওঁৰ নাইগ্ৰা waterfallsৰ কথা কৈ দিছিল অ' মাই পুৱাৰ নাইগ্ৰা বুলি। সঁচাকৈ বুজাব নোৱাৰো ভাষাৰে কেনেকুৱা ধুনীয়া কেনেকুৱা শব্দ এইটো বিশাল কেৱল এটা অনুভূতিহে আৰু এয়াই হ'ল প্ৰকৃতি এয়াই হ'ল ঈশ্বৰৰ সৃষ্টি। আমি আছো ব্ৰাজিলৰ নেশ্যনেল পাৰ্ক Foz De Iguazut। এই নেশ্যনেল পাৰ্কখন আৰম্ভ হৈছিল 1939ত। এনেকুৱা এখন নেশ্যনেল পাৰ্ক আৰ্জেণ্টিনাতো আছে। যোৱাকালি আমি গৈছিলোঁ, তাতো Iguazu Waterfallsৰ এটা অংশ আমি দেখিবলৈ পাইছিলোঁ। যি কি নহওক গোটেই জীৱনটোৰ কাৰণে স্মৃতি অভিজ্ঞতা আৰু বহু কিবা কিবি লৈ আমি ঘৰলৈ উভতি যাম বালি আৰু মই। কি কোৱা বালি? নিশ্চয় Iguazu Waterfalls. শব্দ নাই, ভাষা নাই।